অসম বহুমুখী সমবায় সমিতি কৰ্মচাৰীসকলক লৈ অসম বহুমুখী সমবায় সমিতি কৰ্মচাৰী পৰিষদ বা সন্থা আমি 2021 চনৰ 10 মে তাৰিখে আমি ৰেজিষ্ট্ৰেশ্যন পাইছোঁ আৰু আমি ধাৰাবাহিকভাৱে অসমৰ সকলো ব্ৰাঞ্চৰ কৰ্মচাৰীৰ লগত আমি এখন মঞ্চ তৈয়াৰ কৰিব পাৰিছোঁ। এতিয়া তাতে এটা কথা হ'ল কি, অসম বহুমুখী সমবায় সমিতিয়ে যোৱা 30 তাৰিখৰ দিনাখন এক ডাঙৰ দুৰ্যোগৰ মুখামুখি হৈছে। মুখামুখিটো হ'ল কি, অসম সমবায় ৰেজিষ্টাৰ পঞ্জীয়ন বিভাগৰ পৰা এটা নিৰ্দেশতে একেদিনাখনৰ ভিতৰত 240টা শাখা আমাৰ শ্বাটডাউন কৰি দিছে, 240টা শাখা বন্ধ কৰি দিছে। অল আছে মোক আছিল 240টাই আছিলে মুখ্য কাৰ্যালয়কে ধৰি সকলোকে বন্ধ কৰি দিয়া হৈছে। এতিয়া আমি এই মঞ্চৰ পৰা এটা কথা ক'ব বিচাৰিছোঁ, অসম বহুমুখী সমবায় সমিতি যিয়ে দুৰ্নীতি নহওক কৰাপশ্যন নহওক এইখিনি চৰকাৰী পক্ষই নিজস্বভাৱে অনুসন্ধান কৰি দোষীক উচিত শাস্তি দিয়ক, কিন্তু তেওঁলোকে অদূৰদৰ্শী এটা সিদ্ধান্ত লৈ শাখাবিলাক একেদিনাখনৰ ভিতৰতে বন্ধ কৰি দিয়াৰ বিনিময়ত অসমৰ প্ৰতিজন কৰ্মচাৰীয়ে হওক শাখা পৰিচালকে হওক বৰ বিপদত পৰিছে, কাৰণ তেওঁলোকৰ জনসংকল্প বিঘ্নিত হৈছে। এটা থ্ৰিট এণ্ড ক্ৰেডিট নামৰ এটা অৰ্থনৈতিক ব্যৱসায় আমি কৰি আছিলোঁ, যাৰ কাৰণে আমাৰ গ্ৰাহকৰ লগত এটা মানে দূৰত্ব বাঢ়ি গৈছে। আৰু যিটো 5,500 আমাৰ চৰকাৰী হিচাপত 5,500 কৰ্মচাৰী আছে, এই 5,500 কৰ্মচাৰীয়ে এতিয়া জনসংকল্প বিঘ্নিত হোৱাৰ ফলত তেওঁলোকে দুশ্চিন্তা কৰিছে। এতিয়া গঠন কেতিয়া হৈছিল অসম বহুমুখী, কিমান বছৰ আগতে? এইটো আমাৰ অসম বহুমুখী সমবায় সমিতি 1993 চনতে ৰেজিষ্টাৰ্ড হৈছে। আচ্ছা আচ্ছা, 201 নম্বৰ তেওঁলোকৰ আমাৰ ৰেজিষ্টাৰ, আৰু ৰেজিষ্ট্ৰেশ্যন পাইছিলে 28 মে 1993 চন। আৰু ফাৰ্ষ্ট ব্ৰাঞ্চ খুলিছিলে আমাৰ ছ'চাইটিখনে লখিমপুৰ, লখিমপুৰতে প্ৰথম ব্ৰাঞ্চ খুলিছিলে। আৰু LIC 1995 চনৰ 2 ফেব্ৰুৱাৰীত এখন কেছ দিছিলে আমাৰ ছ'চাইটিখনত। আমি তেতিয়া ইঞ্চুৰেঞ্চ ছেক্টৰত কাম কৰিছিলোঁ, অসম সমবায় বীমা পৰিসীমিত বুলি। তেতিয়া তেওঁলোকে কি কৰিছিলে, মানে 1995 চনৰ 2 ফেব্ৰুৱাৰীত তেওঁলোকে LIC মানে আমাৰ লিগেল একশ্যন প্ৰডিউচ কৰিছিলে, যাৰ ফলত ৰেজিষ্ট্ৰেশ্যন আমাৰ কেঞ্চেল হৈছিল। হাইকোৰ্টে 18 তাৰিখ ফেব্ৰুৱাৰী মাহ 1995 চনত এখন ৰিট আবেদন কৰাৰ পাছত তেওঁলোকে আমাক পুনৰ ষ্টাৰ্ট কৰিবলৈ দিলে। কিন্তু এটা কথা হ'ল কি, তেতিয়া আমাৰ এই ইঞ্চুৰেঞ্চ ব্যৱসায়টো বন্ধ কৰিলে, টোটেলি বন্ধ কৰিলে। এনেকুৱা বিভাগবিলাকে কি উঠি অহা অসমৰ থলুৱা প্ৰতিষ্ঠানবিলাক এনেকুৱা দুৰ্যোগৰ মুখলৈ ঠেলি দিয়াটো অতি দুৰ্ভাগ্যজনক বুলি কওঁ, কাৰণ তেওঁলোকৰ সহযোগিতা সকলে 2012 চনতে তেওঁলোকেই অধিক কৰিছে। যদি তেতিয়াই তেওঁলোকে কিবা কমপ্লেইন পাইছিলে, কেতিয়াবা কৰাপশ্যন দেখিছিলে, তেতিয়াই নিৰ্মূল নহ'লে আজি এইখিনি মুঠতে আজি 22 চনত কৰ্মচাৰীসকলে এনে দুৰ্যোগ নহয়। আৰু এই কৰ্মচাৰীসকল যাব কৰিলে, তেওঁলোকৰ চাকৰি পৰা গৈ গুচি গ'ল, ছেল্ফ এমপ্লয় হিচাপে তেওঁলোকে কাম কৰি ট্ৰিটমেণ্ট ক্ৰেডিট ব্যৱসায় চলাই তেওঁলোকে যেনে তেনে ঘৰখন পোহপাল দিছে, নিজৰ পকেটত দুটকালৈ ক'ৰবাত ওলাই গৈছিলে, তেওঁলোকৰ আজি কোনো ৰাস্তা নাই। 5,500 কৰ্মচাৰীৰ ভৱিষ্যত এটা ৰাতি এটা অৰ্ডাৰত শেষ হৈ গৈছে। গতিকে আজি এই মঞ্চৰ পৰা আমি সেইটোকে প্ৰতিবাদ কৰিছোঁ যে ৰেজিষ্ট্ৰাৰ অফিচত আমাৰ বিষয়ববীয়াসকলে তেওঁলোকে কিয় এইটো ধৰা পেলাব নোৱাৰে, আৰু তেওঁলোকে কিজানি গাপ দিছিলে। আজি এই মঞ্চৰ পৰা আমি সবল প্ৰতিবাদ কৰিছোঁ, তেওঁলোকে নিশ্চয় এইটো জ্ঞাতাৰ্থ জ্ঞাতাৰ্থ জনাইছিলে কোনোবা কোনোবা, তেওঁলোকে কিয় লুকুৱাই কৰ্মচাৰীসকলক এই বিপদলৈ কেলে ঠেলি দিয়ে, এই কথাটোত মানে যথেষ্ট আমি দুখ প্ৰকাশ কৰিছোঁ কৰ্মচাৰী সন্থাৰে। কৰ্মচাৰী সন্থানে সকলো কৰ্মচাৰী হৈ পিনি আজি মই আপোনালোকৰ মাধ্যমৰ যোগেদি জনসাধাৰণ আৰু সকলো কৰ্মচাৰী মুখ্য কাৰ্যালয়ৰ সেই বিষয়ববীয়াসকল আৰু বিভাগীয় বিষয়ববীয়াসকল লগতে অসমৰ মুখ্য মাননীয় সন্মানীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ
তেওঁলোকে অতি সোনকালে তেখেতে অতি সোনকালে খুব পৰামৰ্শ আমাক দিয়ক, এটা ভূ ৰাস্তা দেখাওক, আমি ছচাইটিখন পুনৰ গঢ়োঁ, আমাৰ এই কৰ্মচাৰীসকলৰ ভৱিষ্যতৰ কথা আছে, তেওঁলোকে আমাক সহায় কৰক, তাকে মই তেওঁলোকক অনুৰোধ জনাইছোঁ। কেছ কৰাৰ পাছত